সকলো বন্ধু বান্ধৱীলৈ পবিত্ৰ ঈদৰ হিয়া বৰা শুভেচ্ছা জনালো। এই ঈদে কঢ়িয়াই আনক শান্তি সম্প্ৰীতিৰ লগতে গঢ়ি উঠক সকলোৰ মাজত একতা ভাতৃত্ববোধ। সকলোকে জনাইছোঁ হেপী ঈদ মোবাৰক। বন্ধুসকল, আজিৰ দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে আজিৰ এই ভিডিঅ'টোৰ মাজতে। গতিকে আপোনালোকে আজিৰ এই ভিডিঅ'টো মনোযোগ সহকাৰে চাই থাকিব হয়লৈ। ইয়াৰ প্ৰতিটো খবৰেই জনাটো হ'ব আপোনাৰ বাবে একান্ত প্ৰয়োজনীয়। বন্ধুসকল, এই গুৰুত্বপূৰ্ণ খবৰখিনি আলোচনা কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম। আপুনি যদি এই চেনেলখনত নতুন হয় তেন্তে এই চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষত থকা বেল আইকনটো ভজাই দিব। যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰিব। বন্ধুসকল, পলম নকৰি আহক আজিৰ এই ভিডিঅ'টো বিস্তাৰিতভাৱে আলোচনা কৰোঁ। আজিৰ প্ৰথম খবৰটোৱে হৈছে সোমবাৰৰ পৰা আৰম্ভ হ'ব ঘৰুৱা বিমান সেৱা। দিল্লী মুম্বাই কলকাতাৰ পৰা অসমলৈ চলিব বিমান। প্ৰতিজন যাত্ৰীয়ে 14 দিন কোৱাৰেণ্টাইন হোৱাটো বাধ্যতামূলক। 7 দিন ইনষ্টিটিউচনেল কোৱাৰেণ্টাইনৰ পাছত 7 দিন হোম কোৱাৰেণ্টাইন হ'ব লাগিব। বিমানতো সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ লগতে লগত ৰাখিব লাগিব হেণ্ড চেনিটাইজাৰ। গুৱাহাটী বৰজাৰ বিমানবন্দৰত সোমবাৰে অৱতৰণ কৰিব প্ৰায় 10-15 বিমানে। সম্পূৰ্ণ সাজু কৰি তোলা হৈছে বৰজাৰ বিমানবন্দৰ চৌহদ। বন্ধুসকল, দ্বিতীয় খবৰটো ওলাই আহিছে প্ৰথম শ্ৰেণীৰ পৰা 10 শ্ৰেণীলৈ শিক্ষাৰ্থীক দিয়া হ'ব টিভি চেনেলযোগে পাঠদান। যদি আপুনি এজন ছাত্ৰ হয় তেন্তে আপুনি এতিয়াৰ পৰা পাব এই সুবিধা। এতিয়াৰ পৰা আপোনালোকে পাব শ্ৰেণীৰ প্ৰথম শ্ৰেণীৰ পৰা 10 শ্ৰেণীলৈ শিক্ষাৰ্থীয়ে পাব টিভি চেনেলযোগে পাঠদানৰ সুযোগ। বন্ধুসকল, তৃতীয় খবরটি হৈছে পূর্বাঞ্চলত পুনৰ মূলধার বরুণ হওয়ার সম্ভাবনা ভারতীয় বতর বিজ্ঞান কেন্দ্রর। দেশজুড়ি অব্যাহত আছে করোনা ভাইরাসের সংহারী রূপ। করোনার আতঙ্কর মাজতে রাজ্যত বিগত কিছুদিন ধরে চলি আছে নেড়ানেপেড়া বরুণ। কিন্তু ইয়ার মাজতে ভারতীয় বতর বিজ্ঞান বিভাগে শনিবারে পুনৰ জারি করেছে সতর্কবাণী। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত অহা কেইদিন ধৰি ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অসম, অৰুণাচল প্ৰদেশ, মেঘালয় আৰু উপ হিমালয় অঞ্চলৰ পশ্চিমবংগ তথা ছিকিমৰ বিভিন্ন প্ৰান্তত প্ৰবলৰ পৰা অতি প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান বিভাগে লগতে দক্ষিণ পশ্চিম আৰব সাগৰৰ ওপৰেৰে প্ৰতি ঘণ্টা 40-50 কিলোমিটাৰ বেগত প্ৰবল স্থল বতাহ বলাৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে সমু অসম বাহিলৈ ঈদৰ শুভেচ্ছা বদৰুদ্দিন আজমলৰ। বদৰুদ্দিন আজমলে কয় যে আপোনালোকে নামাজসমূহ ঘৰতে পঢ়ক আৰু দোকান পোহৰত ভিৰ জমা নকৰিব। বন্ধুসকল, 5 নম্বৰ খবৰটোৱে হৈছে বিদেশৰ পৰা আহিবলগীয়া সকলৰ বাবে বিশেষ গাইডলাইন। নিজৰ খৰচতে থাকিব লাগিব কোৱাৰেণ্টাইন চেণ্টাৰত। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয় জাৰি কৰা গাইডলাইন অনুসৰি বিদেশৰ পৰা উভতি আহিবলগীয়াসকলে 14 দিন কোৱাৰেণ্টাইনত থাকিব লাগিব। বন্ধুসকল, 6 নম্বৰ খবৰটি হৈছে কিমান টকাত কিনিছে মাংস। গ্ৰাহকক লুণ্ঠন একাংশ অসাধু মাংস ব্যৱসায়ীৰ। পশুপালন বিভাগে নিৰ্ধাৰণ কৰি দিয়া দামতকৈও অধিক দামত মহানগৰীত বিক্ৰী হৈছে ছাগলী আৰু কুকুৰাৰ মাংস। গতিকে আপোনালোকে কিমান দামত কিনিলেনো মাংস আমাক জনাই দিয়ক। আমাৰ ইয়াত 350 টকাকৈ বিক্ৰী হৈছে মাংস। আজিৰ দিনটো হ'ব প্ৰত্যাহ্বানমূলক। বিমানেৰে বহিৰাজ্যৰ পৰা আহি গুৱাহাটীত নামিব প্ৰায় 4,000-5,000 লোক। ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল। সংবাদমেলত মন্ত্ৰীগৰাকীয়ে সোমবাৰৰ দিনটো ৰাজ্যৰ বাবে তীব্ৰ প্ৰত্যাহ্বানমূলক বুলি উল্লেখ কৰে। মন্ত্ৰীগৰাকীৰ মতে সোমবাৰে যদি 32 বিমান আহে তেন্তে গুৱাহাটীত নমা মানুহৰ সংখ্যা হ'ব প্ৰায় 4,000-5,000 লোক। কেৱল অসমলৈকে নহয়, উত্তৰ পূবৰ বিভিন্ন প্ৰান্তলৈ যাব লোকসকল। বিমানত অহা লোকসকল যদি কোৱাৰেণ্টাইন নকৰোঁ তেন্তে আমি 2 মাহে দিয়া যুঁজখন বিফল হ'ব। গুৱাহাটীলৈ অহাসকলৰ বাবে 1,000 হোটেল সাজু হৈ আছে। মন্ত্ৰীগৰাকীয়ে লগতে কয় যে অসমৰ প্ৰতি জিলাত কোভিড ৰোগী পোৱা গৈছে। 90% কোভিড পজিটিভ ৰোগী আছে কোৱাৰেণ্টাইনত। মুম্বাই, দিল্লী, চেন্নাই আৰু পশ্চিমবংগৰ পৰা
অহাসকলৰ ভিতৰত বেছিকৈ কোভিড ৰোগী পোৱা গৈছে। যদি আক্ৰান্তৰ সংখ্যা বৃদ্ধি হয় বিকল্প ব্যৱস্থা আমাৰ সাজু আছে। এতিয়াও আমি এটা সময়ত 5000ক চিকিৎসা কৰিব পৰা হৈ আছোঁ। আগষ্টৰ আগতে আৰম্ভ কৰা হ'ব আন্তঃৰাষ্ট্ৰীয় বিমান সেৱা। চৰকাৰে আগষ্ট আৰু ছেপ্টেম্বৰৰ আগতে ভাৰতৰ পৰা আন্তঃৰাষ্ট্ৰীয় বিমানৰ উৰণ আৰম্ভ কৰিব পাৰিব বুলি আশা প্ৰকাশ কৰিছে। কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী হৰদীপ সিং পুৰীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে আগষ্টৰ আগতে সম্পূৰ্ণৰূপে নোৱাৰিলেও আংশিকভাৱে আন্তঃৰাষ্ট্ৰীয় বিমানৰ চলাচল আৰম্ভ কৰাৰ বাবে চৰকাৰে প্ৰচেষ্টা চলাব। উল্লেখযোগ্য যে কৰোনা ভাইৰাছৰ সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ চৰকাৰে 22 মাৰ্চ ভাৰতলৈ সকলো ধৰণৰ আন্তঃৰাষ্ট্ৰীয় বিমানৰ সেৱা নিষিদ্ধ কৰিছিল। ইয়াৰ পাছত 25 মাৰ্চৰ পৰা বলবৎ কৰা লকডাউনৰ সময়ত বিমানৰ ঘৰুৱা উৰণো বাতিল কৰা হয়। অৱশ্যে অহা 25 মে'ৰ পৰা বিমানৰ ঘৰুৱা উৰণ আৰম্ভ হ'ব। তেওঁ লগতে প্ৰকাশ কৰা অনুসৰি বন্দে ভাৰত অভিযানৰ অধীনত বিদেশত আবদ্ধ হৈ থকা প্ৰায় 50,000 লোকক স্বদেশলৈ ঘূৰাই অনা হয়। ইফালে ঘৰুৱা উৰণৰ সময়ত বিমানৰ যাত্ৰীক কোৱাৰেণ্টাইন কৰা হ'বনে নহয় সেই সম্পৰ্কত তেওঁ সোধা প্ৰশ্নৰ উত্তৰ মন্ত্ৰীজনে কয় যে যিসকল যাত্ৰী কৰোনা ভাইৰাছৰ সংক্ৰমণ হোৱা নাই আৰু আৰোগ্য সেতু এপছ গ্ৰীণ ষ্টেটাছ থাকিব তেওঁলোকক কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰাৰ প্ৰয়োজন নাই। তেওঁ কয় আমি এই কথা স্পষ্ট কৰি দিব খোজোঁ যে যদিহে কাৰোবাৰ হাতত আৰোগ্য সেতু এপছ আছে আৰু ইয়াৰ ষ্টেটাছ গ্ৰীণ তেতিয়া ই পাছপোৰ্টৰ দৰে হ'ব আৰু তেনে ব্যক্তিক কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰাৰ প্ৰয়োজন নাই।